ছাত্র ছাত্রীসকল, আজি তোমালোকৰ সন্মুখত তোমালোকৰ পাঠ্যক্রম অন্তর্গত শিল্পী জ্যোতিপ্রসাদ আগরৱালাৰ জনতাৰ আগমন নামৰ কবিতাটোৰ বিষয়ে কিছু আলোচনা কৰিবলৈ লৈছোঁ। কবিতাটোৰ বিষয়ে আলোচনা কৰাৰ আগতে আমি জ্যোতিপ্রসাদৰ বিষয়ে অকণমান জানিলোঁ বুলি ক'লে ভুল হ'ব, কাৰণ তোমালোকে জ্যোতিপ্রসাদৰ বিষয়ে জানা, জ্যোতিপ্রসাদক চিনি নোপোৱা মানুহ নাই। তোমালোকে তেওঁৰ কবিতা শুনিছা, গাই আবৃত্তি কৰিছা, গীত শুনিছা, গাইছা, নাটক চাইছা, হয়নে নহয়? গতিকে সেইফালৰ পৰা জ্যোতিপ্রসাদক চিনি নাপাওঁ বুলি ক'বলগীয়া নাই। হ'লেও এতিয়া আমি যিহেতু তেওঁৰ কবিতা পঢ়িছোঁ, কবি হিচাপে আমি অকণমান তেওঁক জানো। দেই জ্যোতিপ্রসাদক আমি বিভিন্ন ধৰণে জানো, বিভিন্ন তেওঁক মানে বিভূষিত কৰিছে, তেওঁক ৰূপকৰ বুলি কৈছে, শিল্পী বুলি কৈছে, জনতাৰ শিল্পী বুলি কোৱা হৈছে, বিপ্লৱী কবি বুলি কোৱা হৈছে, এনেকৈ বিভিন্ন তেওঁক আখ্যা দিয়া হৈছে। আমি আচলতে কি, বহু দিশৰ সাদৃশ্য থকাৰ বাবেই অসমৰ সংস্কৃতিৰ বুৰঞ্জীত মহাপুৰুষ শংকৰদেৱৰ পিছতেই জ্যোতিপ্রসাদ আগৰৱালাক আমি আধুনিক অসমীয়া সংস্কৃতিৰ গুৰু বুলি ক'ব পাৰোঁ। গম পাইছা? আধুনিক অসমীয়া সংস্কৃতি বুলি কৈছোঁ দেই, আধুনিক অসমীয়া সংস্কৃতিৰ তেখেতক গুৰু বুলি কৈছোঁ। বহু দিশত তেওঁ শংকৰদেৱৰ লগত সাদৃশ্য আছে, কিন্তু তেওঁ আধুনিক অসমীয়া সংস্কৃতিৰ গুৰু। তেওঁক একেধাৰে কবি, গীতিকাৰ, সুৰকাৰ, নাট্যকাৰ, বোলছবি নিৰ্মাতা, প্ৰবন্ধকাৰ, আটাইবোৰ দিশতেই তেওঁ অৰিহণা যোগাই থৈ গৈছে। অসমীয়া ভাষা সাহিত্যৰ এই আটাইবোৰ দিশতে, আনকি সমালোচনা, শিশু সাহিত্য আদি সকলো দিশতেই তেওঁৰ বৰঙণি নুই কৰিব নোৱাৰি। তেওঁ যিখিনি বৰঙণি আগবঢ়াই থৈ গৈছে অসমীয়া সংস্কৃতিলৈ, যিখিনি অৱদান দি থৈ গৈছে, সেইকাৰণেই তেওঁক আচলতে ৰূপকোঁৱৰ আখ্যা দিয়া হৈছে। সেইকাৰণে তেওঁক ৰূপকোঁৱৰ বুলি আমি জানো। তেওঁ বহুত গীত লিখিছে, প্ৰায় 300তকৈও অধিক তেওঁ গীত লিখিছে, আৰু গীতবিলাকত তেওঁ নিজে সুৰো দিছে। জ্যোতিপ্রসাদৰ গীতৰ সুৰেই সুকীয়া, হয়নে নহয়, যিবিলাকক আমি জ্যোতি সংগীত বুলি কৈছোঁ। গতিকে অসমীয়া সাংস্কৃতিক জগতখনলৈ তেওঁৰ অৰিহণা যথেষ্ট। তেওঁ কবিতাও লিখিছে ভালেমান, আৰু তেওঁৰ কবিতাখিনি এখন কবিতা পুথিতে সন্নিৱিষ্ট হৈ আছে, আৰু সেইখনৰ নাম হৈছে লুইতপাৰৰ অগ্নিসুৰ। লুইতপাৰৰ অগ্নিসুৰ কবিতা পুথিখনৰ পৰাই আমি জনতাৰ আহ্বান নামৰ কবিতাটো পঢ়িবলৈ পাইছোঁ। এই কবিতাৰ উপৰিও তেওঁ কবিতাটো ভালেমান লিখিছে, শিশুৰ কাৰণেও তেওঁ কবিতা লিখিছে যথেষ্ট। এটা জনপ্ৰিয় কবিতা তোমালোকে সৰু ল'ৰা ছোৱালীৰ মুখত শুনাই, কুম্পুৰ সপোন, সেইটো এটা জনপ্ৰিয় শিশু কবিতা, হয় নাই? ভালেমান তেওঁ কবিতাও ৰচনা কৰিছে, আৰু তেওঁৰ কবিতাবিলাকত এটা বিপ্লৱী সুৰ আমি দেখা পাওঁ, সেইকাৰণে বিপ্লৱী কবি বুলি আচলতে তেওঁক কোৱা হয়। বাৰু তেওঁৰ কবিতাখিনি, কবিতাৰ বিশেষত্বখিনি আমি আলোচনা কৰিম। তেওঁৰ নাটকো ভালেমান ৰচনা কৰিছে, আৰু প্ৰথম তেওঁ 14 বছৰ বয়সতে, প্ৰায় 14 বছৰ বয়সতে তেওঁ প্ৰথমখন নাটক লিখিছিল, শোণিতকৰি নামৰ নাটকখন। তাৰপাছতে ৰূপালীম, কাৰেঙৰ লিগিৰি, লভিতা, নিমাতী কইনা, সুন্দৰ কোঁৱৰ, সুন্দৰ খনিকৰ, কনকলতা, এনেকৈ কৰি তেওঁ কেইবাখনো নাটক লিখিছিল। নাটকবিলাকৰ বিষয়বস্তুবোৰ বা পটভূমিবোৰ, নাটকৰ পটভূমি বুলি ক'লে আমি সেই সময়ৰ আহোম ৰজাৰ শাসন ব্যৱস্থা, আহোমৰ শাসনৰ অৱস্থাত মানে কি বিষয় কেনে, ব্যৱস্থা কেনেকুৱা, বা তেওঁলোকৰ সেই শাসন ব্যৱস্থাৰ ভিতৰুৱা কিছুমান কাহিনী আমি তেওঁ নাটকত দেখা পাওঁ। তাৰপিছতে পৌৰাণিক কাহিনী, শোণিতকৰিখনৰ যিটো কাহিনী, সেয়াৰ কিন্তু আধাৰ হৈছে তোমাৰ পৌৰাণিক কাহিনী আধাৰত, মান ৰজাৰ পৌৰাণিক কাহিনী আধাৰত সেইখন তেওঁ ৰচনা কৰিছে। গতিকে তেওঁৰ নাটকৰ বিষয়বস্তুবিলাকো সুকীয়া,
আৰু এটা কথা এইখিনিতে আমি অকণমান লক্ষ্য কৰিব পাৰি লাগিব যে তেওঁৰ নাটক বিশেষকৈ নাৰী চৰিত্ৰ প্ৰধান নাটকবিলাক আৰু নামবিলাকতে সেই কথাটো গম পোৱা গৈছে, হয় নাই? এতিয়া কনকলতা, কনকলতাখন অৱশ্যে স্বাধীনতা আন্দোলনৰ কথা আছে আৰু জ্যোতিপ্ৰসাদ স্বাধীনতা আন্দোলনৰ লগতো সক্ৰিয়ভাৱে জড়িত আছিল সেই কথা আমি জানো, তাৰ কাৰণে তেওঁ কাৰাবাসো খাটিব লগা হৈছিল। তেওঁৰ এই নাটকবিলাকৰ নামবিলাকতে আমি সেই বস্তুটো দেখা পাইছোঁ যে নাৰী চৰিত্ৰ, নাৰীকেন্দ্ৰিক তেওঁ গুৰুত্ব দিছিলে। লভিতা, কাৰেঙৰ লিগিৰি, নিমাতী কন্যা, হয়নে নহয়? গতিকে সেইটো এটা তেওঁৰ বিশেষত্ব আমি দেখা পাইছোঁ। এতিয়া আহোঁ আমি তেওঁৰ কবিতাৰ কথালৈ। যিহেতু আমি কবিতা পঢ়িব লাগিব তেওঁ ন, তেওঁৰ কবিতা বিষয়বস্তুবোৰ কি আছিলে? মানে বিপ্লৱৰ জাতীয় চেতনা উন্মুক্ত কৰাৰ যিটো তেওঁৰ আগ্ৰহ, চেষ্টা, সেই ভাৱটো তেওঁৰ কবিতাবিলাকত ফুটি উঠিছিল। সেইকাৰণেই আমি তেওঁক বিপ্লৱী কবি বুলি জানো। তেওঁৰ কবিতাৰ বিষয়বস্তু, এতিয়া আমি যিটো কবিতা পঢ়িম জনতাৰ আহ্বান, তাতো তোমালোকে মন কৰিবা তেওঁ জনতাৰ পৰিৱৰ্তন, সমাজৰ পৰিৱৰ্তন, আৰু জ্যোতিপ্ৰসাদে সদায় ৰূপান্তৰত বিশ্বাস কৰিছিল। হা, তেওঁৰ মানে দৃঢ় বিশ্বাস আছিল যে ৰূপান্তৰেহে মাথো জগতক ধুনীয়া কৰে, আৰু সেই দৃঢ় বিশ্বাসটো বুকুত বান্ধি তেওঁ চেষ্টা কৰিছিল সাধাৰণ নিষ্পেষিত নিপীড়িত জনতাৰ মাজত তেওঁ সেই আশা তেওঁ দেখা পাইছিলে, তেওঁৰ যিটো আশা, পৰিৱৰ্তনৰ আশা, সেই আশা তেওঁলোকৰ জৰিয়তে তেওঁ দেখা পাইছিল। সাধাৰণ জনতাই ৰূপান্তৰ অনাটো তেওঁ দেখা পাইছিলে, পৰিৱৰ্তন, সমাজলৈ পৰিৱৰ্তন অনাটো দেখা পাইছিলে, আৰু তেওঁ যে এই ৰূপান্তৰৰ ভেটিত, হয় নাই, ৰূপান্তৰৰ জৰিয়তে তেওঁ যিটো পৰিৱৰ্তন আনিব বিচাৰিছিলে, তেওঁ ৰূপান্তৰত বিশ্বাস কৰিছিলে, সেইবুলি কিন্তু তেওঁ যি সাহিত্য সৃষ্টি কৰিছিলে সেই তাত আমি দেখা পাওঁ যে পুৰণি নেওচি নহয়, ঐতিহ্যৰ ভেটিত, অতীতৰ ভেটিতহে তেওঁ নতুন সৃষ্টি কৰিছিলে। অতীতৰ ভেটিত তেওঁ নতুন সৃষ্টি কৰিহে ৰূপান্তৰ আনিছিল, একেবাৰে অতীতক নেওচি নহয়। সেইকাৰণে কি বুলি কোৱা হয় যে পুৰণি সংস্কৃতি, অসমীয়া সাহিত্যৰ পুৰণি ভেটিত নতুন উপাদান মিহলাই অসমীয়া সংস্কৃতিৰ প্ৰাণপ্ৰাচুৰ্য, অসমীয়া সংস্কৃতিলৈ প্ৰাণপ্ৰাচুৰ্য ঢালি দিছিল। সেয়াই আছিল তেওঁৰ এটা উল্লেখনীয় দিশ। তেওঁ সদায় ৰূপান্তৰত বিশ্বাস কৰিছিল, দৃঢ় বিশ্বাস কৰিছিল, আৰু ৰূপান্তৰে সমাজলৈ পৰিৱৰ্তন আনিব বুলি ভাবিছিল, আৰু তাৰ কাৰণে তেওঁ চেষ্টা চলাইছিলে, আৰু সেই চেষ্টা কৰোঁতে কিন্তু তেওঁ অতীতক নেওচি কৰা নাছিলে। অতীতৰ ভেটিতেই তেওঁ নতুনৰ সমল যোগ কৰি নতুন সংস্কৃতিৰ সৃষ্টিত অৰিহণা যোগাইছিল। গতিকে তেওঁৰ কবিতাটো আমি সেই বস্তুটো দেখা পাইছোঁ। তেওঁ কবিতাত সাধাৰণ মানুহক, একেবাৰে সমাজৰ নিম্ন শ্ৰেণী, নিষ্পেষিত নিপীড়িত সাধাৰণ লোকসকলক তেওঁ কি কৰিছিলে, প্ৰেৰণা যোগাইছিলে। তেওঁলোকৰ জৰিয়তে সদায় তেওঁ কি কৰিছিলে, এই সাধাৰণ লোকসকলৰ সৈতে তেওঁ থিয় দিছিল, আৰু এই সেইকাৰণে তেওঁক জনতাৰ শিল্পী বুলি কয়, জানানে? অৰ্হনিশে ৰাতিয়ে দিনে তেওঁ কি কৰিছিলে, এই জনতাৰ ৰূপান্তৰৰ পথ বিচাৰি থাকে, আৰু জনতা জাগ্ৰত হৈ দুখৰ অৱসান ঘটাব বুলি তেওঁ বিশ্বাস কৰিছিলে আৰু কামনা কৰিছিলে। জনতা এদিন জাগ্ৰত হ'ব আৰু এই সমাজৰ দুখ শেষ হ'ব, সেই কথাটো তেওঁ বিশ্বাস কৰিছিলে, আৰু সেইকাৰণে তেওঁ সদায় সেই শোষিত নিপীড়িত জনতাৰ কাষত থিয় হৈছিল আৰু মনে প্ৰাণে এখন সুন্দৰ সংস্কৃতিবান জগতৰ সপোন দেখা পাইছিল আৰু কাৰ্যত পৰিণত কৰিবলৈ তাকে চেষ্টা কৰিছিল। সাধাৰণ জনতাৰ দুখ দুৰ্দশা দেখি তেওঁ ব্যথিত হৈছিল আৰু তেখেতসকলৰ প্ৰতি সদায় কল্যাণকামী মনোভাৱ তেওঁ অন্তৰত পোষণ কৰি ৰাখিছিল।
সেয়ে আমি তেওঁ কবিতাবিলাকত এই কথাটো দেখা পাওঁ। তেওঁ কবিতাৰ কেইটামান বিশেষ লক্ষণেই আছে, তোমালোকে লক্ষণকেইটা ভালকৈ মন কৰিবা, তোমালোকৰ পৰীক্ষাত আহে কিন্তু, কাৰণ কবিতা পঢ়িব দিছেতো, সেইকাৰণে জ্যোতিপ্ৰসাদ আগৰৱালাৰ কবিতাৰ বিশেষত্বকেইটা লিখা বা দুটা লিখা এনেকৈ কয়। আমি সেইফালৰ পৰা চাব গ'লে এতিয়া প্ৰথম বিশেষত্বটোৱেই ক'বলৈ গ'লে হ'ব জাতীয়তাবাদ। দেই জাতীয়তাবাদ তেওঁৰ কবিতাৰ এটা বিশেষত্ব, তাৰমানে তেওঁ নিজৰ জাতিৰ প্ৰতি তেওঁৰ আনুগত্য, সেই তেওঁৰ আন্তৰিকতা আনুগত্যতাটো তেওঁৰ কবিতাত ফুটি উঠিছে। জাতীয় চেতনা, জাতীয় চেতনাটো তেওঁৰ কবিতাত আমি দেখা পাওঁ। দেশৰ প্ৰতি ঐতিহ্য, দেশৰ প্ৰতি ঐতিহ্য আৰু বুৰঞ্জীৰ লগত একাত্মবোধ, সেই কথাটো আমি তেওঁৰ লেখনিতে দেখা পাইছোঁ, হয়নে নহয় বাৰু? আমি এতিয়া জয়মতী বোলছবিখনৰ কথা ক'ব পাৰোঁ, কনকলতাৰ কথা ক'ব পাৰোঁ, বা ঐতিহ্যৰ প্ৰতি তেওঁৰ যি আন্তৰিকতা, একাত্মবোধ, শোণিতকুৰি নাটকখনৰ, তাৰমানে অতীতক তেওঁ ভেটি কৰি লৈছিল, তেওঁ কেতিয়াও অতীতক নেওচি কৰা নাছিলে। আমাৰ সংস্কৃতিৰ প্ৰতি, আমাৰ বুৰঞ্জীৰ প্ৰতি কিন্তু একাত্মবোধ আছিলে, আন্তৰিকতা আছিলে, গতিকে সেই পুৰণি দেশৰ বুৰঞ্জীৰ প্ৰতি তেওঁৰ যি মনোভাৱ, দেশৰ ঐতিহ্যৰ প্ৰতি তেওঁৰ যি মনোভাৱ, সেই মনোভাৱ আছে জনতাৰ প্ৰতি দায়বদ্ধতা। সদায় তেওঁ, ইয়াৰ আগতেই মই ক'লোঁ, সাধাৰণ জনতাৰ প্ৰতি তেওঁৰ যিটো মনোভাৱ আছিলে, তেওঁলোকৰ প্ৰতি তেওঁৰ যিটো দায়িত্ব আছিলে, সেই জনতাৰ জৰিয়তে তেওঁ ৰূপান্তৰৰ সপোন দেখিছিলে। গতিকে জনতাৰ প্ৰতি তেওঁ এটা দায়িত্ববোধ থকাটো অনুভৱ কৰিছিলে, আৰু সেই কথা আমি তেওঁৰ কবিতাত দেখা পাইছোঁ। ইয়াৰ উপৰিও তেওঁৰ কবিতাৰ আন এটা বিশেষত্ব হৈছে ভাষা আৰু শব্দৰ উজস্বিতা, ভাষা আৰু শব্দৰ উজস্বিতা। তেওঁ কবিতাবিলাকত যি ভাষা ব্যৱহাৰ কৰিছিলে, যি শব্দ ব্যৱহাৰ কৰিছিলে, সেই শব্দবোৰ আছিল খুব শক্তিশালী, গম পাইছা নাই? যিবোৰ শব্দই মানুহৰ মনত, সাধাৰণ জনগণৰ হৃদয়ত জাতীয় চেতনাৰ ভাৱ জগাই তুলিব পাৰে, তেনেধৰণৰ শব্দবোৰ তেওঁ কবিতাত ব্যৱহাৰ কৰিছিল। খুব শক্তিশালী শব্দ, জোৰ থকা, হয়নে? সেইকাৰণেই কৈছে প্ৰয়োগৰ উজস্বিতা বুলি কৈছে। ইয়াৰ উপৰিও আন এটা তেওঁৰ কবিতাৰ বিশেষত্ব হৈছে যে যৌৱনসুলভ দীপ্ততা। যৌৱনসুলভ দীপ্ততা বুলি কি কাৰণে কোৱা হৈছে চোৱা, কাৰণ তেওঁ নিজেও সেই সময়ত স্বাধীনতা যুদ্ধৰ লগত তেওঁ জড়িতও আছিল, আৰু লগতে ডেকা, হয়নে, যুৱক অৱস্থা, আৰু যিটো সময়ত, যিটো অৱস্থাত মানুহৰ কি থাকে, উদ্যম থাকে, আগ্ৰহ থাকে, উদ্যম থাকে নতুনকৈ কিবা এটা কৰি দিয়াৰ, নতুনকৈ কিবা এটা কৰি দেখুৱাৰ, গতিকে জ্যোতিপ্ৰসাদৰো সেইটোৱে আছিল। সেইকাৰণেই কোৱা হৈছে যৌৱনসুলভ দীপ্ততা, তাৰমানে ডেকা বয়সৰ মানুহৰ যিটো মনোভাৱ থাকে, উৎসাহ উদ্দীপনা থাকে, নতুনকৈ কিবা এটা গঢ় দিয়া, নতুনকৈ কিবা এটা সমাজৰ পৰিৱৰ্তন ঘটোৱা, এই কথাবিলাক তেওঁৰ কবিতাত দেখা পোৱা গৈছিল। গতিকে এইবিলাকেই আছিলে তেওঁৰ কবিতাৰ বৈশিষ্ট্য। তেনেহ'লে আমি কি কি পালোঁ? জাতীয়তাবোধ পালোঁ, জনতাৰ প্ৰতি দায়বদ্ধতা, বুৰঞ্জীৰ প্ৰতি ঐতিহ্যৰ, বুৰঞ্জীৰ প্ৰতি একাত্মবোধ, শব্দ প্ৰয়োগৰ ক্ষেত্ৰত উজস্বিতা, তাৰপাছতেই কৈছোঁ যৌৱনসুলভ দীপ্ততা, এইকেইটা তেওঁৰ কবিতাৰ বিশেষত্ব তোমালোকে মনত থবা। ইয়াৰ পিছতে আহোঁ এতিয়া আমি জ্যোতিপ্ৰসাদৰ জন্মৰ কথা, অৱশ্যে মই নাই কোৱা, তোমালোকে জানা জন্ম ডিব্ৰুগড় তামোলবাৰীত হৈছিলে, আমি সেই কথা জানো, হয়নে? আৰু তেওঁৰ জন্ম 1903 চনৰ 17 জুন তাৰিখত তেওঁৰ জন্ম হৈছিলে, আৰু 1951 চনৰ 17 জানুৱাৰী তাৰিখে তেওঁৰ মৃত্যু হৈছিল তেজপুৰত। তেজপুৰত তেওঁৰ কুঠিটো পকী কুঠি বুলি তোমালোকে পাইছা, আগতেও পাইছা পকী কুঠি। তেওঁৰ পিতাকৰ নাম আছিলে, দেউতাকৰ নাম আছিলে পৰমানন্দ আগৰৱালা, মাকৰ নাম আছিলে কিৰণময়ী। তেওঁ চন্দ্ৰকুমাৰ আগৰৱালাৰ ভতিজাক আছিলে, তাৰপাছতে তেওঁৰ ককাক আছিলে হৰিবিলাস আগৰৱালা। সেইবোৰ কথা অকণমান জানি থবা আৰু। এতিয়া আহোঁ আমি তেওঁৰ কবিতাটোলৈ, অৰ্থাৎ জনতাৰ আহ্বান নামৰ কবিতাটোলৈ। এতিয়া জনতাৰ কবিতাটোৰ নামেই কৈছে যে জনতাৰ আহ্বান, হয়নে? তাৰমানে আহ্বান মানে জনতা, মাত, কাৰোবাক মতা। আমি
বিশেষত্বটা পাইছিলোঁ যে সাধাৰণ জনতাৰ প্ৰতি দায়বদ্ধতা। আৰু ইয়াৰ আগতো আকৌ ক'লোঁ যে কবিয়ে ৰূপান্তৰত বিশ্বাস কৰিছিল আৰু এই ৰূপান্তৰ তেওঁ সাধাৰণ জনতাৰ জৰিয়তে আনিবলৈ চেষ্টা কৰিছিল, হয়নে? নিষ্পেষিত নিপীড়িত জনতাৰ জৰিয়তে আনিবলৈ বিচাৰিছিলে। এতিয়া এই কবিতাটোতো আমি দেখা পাইছোঁ পৃথিৱীৰ এই জনতাৰ মাজত কবিয়ে এটা নতুন চেতনা অভ্যুদয় হোৱা দেখা পাইছে, এটা নতুন চেতনা জাগি উঠা তেওঁ দেখা পাইছে জনতাৰ মাজত, জনতাৰ অন্তৰত, যি চেতনাই নেকি পৃথিৱীলৈ ৰূপান্তৰ আনিব বুলি তেওঁ বিশ্বাস। সেই জনতাৰ চেতনা, এই যে সাধাৰণ জনতাৰ মনত যে নতুন চেতনা এটা অভ্যুদয় হৈছে, দেখা দিছে, সেই চেতনাই পৰিৱৰ্তন আনিব পৃথিৱীলৈ। আৰু আকাশে বতাহে গোটেই জগতখনত ছানি ধৰিছে, তেওঁলোকৰ সেই চেতনা জাগি উঠি তেওঁলোকৰ সেই উৎসাহ উদ্দীপনাই গোটেই আকাশ পৃথিৱী কঁপাই তুলিছে। নিষ্পেষিত নিপীড়িত জনতা আজি অন্ধকাৰত অজ্ঞানতাৰ মাজত সোমাই থকা নাই, তেওঁলোকে সেই অজ্ঞানতা অন্ধকাৰ ভেদ কৰি আজি পোহৰৰ অভিমুখে ওলাই আহিছে, পোহৰৰ মুখে তেওঁলোকৰ অভিযান চলিছে, পোহৰৰ মুখে, মুক্তিৰ মুখে তেওঁলোক আজি মুখে মুখ কৰি মুখ তেওঁলোক আজি ওলাই আহিছে। গতিকে কবিয়ে কি বুলি কৈছে যে ৰূপান্তৰৰ পৃথিৱীত আকাশে বতাহে আজি জনতাৰ আহ্বান শুনা পাইছে, সুন্দৰৰ পূজাৰ থাপনাত আজি জনতাই কি কৰিবলৈ আহিছে, সুৰুষ প্ৰচাৰ মানে হৈছে পূজাৰ ষোল্লবিধ সামগ্ৰী। পৰীক্ষাত খুব আহে এই প্ৰশ্নটোতে, সুৰুষ প্ৰচাৰ কি, দুই নম্বৰ তোমালোকে লিখিব লাগে কি কি সামগ্ৰী আছে কিতাপত চাবা। গতিকে ষোল্লবিধ সামগ্ৰী অৰ্থাৎ সুৰুষ প্ৰচাৰে সুন্দৰৰ পূজাৰ থাপনাত আজি পূজা দিবলৈ জনতা ওলাই আহিছে বুলি কৈছে। আৰু সেই সুন্দৰৰ পূজা থাপনা, সুন্দৰৰ থাপনা মানে কি, পৃথিৱীৰ উন্নতিৰ কথা কৈছে, জগতৰ পৰিৱৰ্তনৰ কথা কৈছে, জগতৰ পৰিৱৰ্তনকে তেওঁ সুন্দৰৰ পূজা বুলি কৈছে। দেই জগতখনলৈ পৰিৱৰ্তন আনিবলৈ আজি জনতা জাগ্ৰত হৈছে, আৰু এই জনতা যে জাগি উঠিছে, তেওঁলোকৰ মনত যে নতুন চেতনাৰ ভাৱ অভ্যুদয় হৈছে, সেই কথাটোক তেওঁ খুব সুন্দৰকৈ এপাহ পদুম ফুলৰ লগত তুলনা কৰিছে। পদুম ফুল বা বোকাত ফুলে, হয়নে, বোকাত জন্ম পদুমৰ, সেইকাৰণে পংকজ বুলি কোৱা হয়। কিন্তু বোকাত জন্ম হ'লেও কদৰ্যতাৰ মাজত থাকিলেও সেই ফুলপাহে কিন্তু ইমান সুন্দৰকৈ ফুলি উঠি বেলিৰ ফালে মুখ কৰি বেলিমোৱা হয় আকাশলৈ, গোটেই পৃথিৱীলৈ সৌন্দৰ্য হৈছে, হয় নাই, পদুম ফুলপাহে সৌন্দৰ্য হৈছে। ঠিক তেনেকৈ এই অজ্ঞান অন্ধকাৰৰ মাজত সোমাই থকা বোকাৰ পদুমৰ নিচিনা মানুহেও আজি কিন্তু পৃথিৱীলৈ সৌন্দৰ্য সিঁচিবলৈ ওলাই আহিছে, গোটেই জগতখন সুন্দৰ কৰিবলৈ তেওঁলোক আজি জাগি উঠিছে, সৌন্দৰ্য সিঁচিবলৈ তেওঁলোক ওলাই আহিছে, পোহৰ অভিমুখে বেলিমোৱা হয় তেওঁলোকে হাঁহিছে, বেলিমোৱা হয় অৰ্থাৎ বেলিৰ ফালে চাই তেওঁলোকে হাঁহিছে, পোহৰৰ আলোকলৈ উঠি আহিছে তেওঁলোক, আলোক সন্ধানী অভিযান বুলি কৈছে, পোহৰৰ সন্ধানত তেওঁলোকৰ এই যাত্ৰা বুলি কৈছে। আৰু এই যাত্ৰা সংঘবদ্ধভাৱে কৰিছে তেওঁলোকে, সংঘবদ্ধ অভ্যুত্থান বুলি কৈছে, গোটেই জনতা আজি জাগি উঠিছে, সেইকাৰণে কৈছে যে পৃথিৱীখনত শান্তিৰ সুৰভি বিলাই জীৱনৰ এক অভিনৱ ৰূপ পুষ্পিত কৰিবলৈ আজি জনতাই সংঘবদ্ধভাৱে ঐক্যবদ্ধভাৱে আজি তেওঁলোকৰ অভ্যুত্থান হৈছে, যিয়ে নেকি জগতলৈ পৰিৱৰ্তন আনিব, ৰূপান্তৰ আনিব। আৰু এই জনতাৰ এই আলোক বিজয়ী পোহৰক বিজয় কৰাৰ, মুক্তিক বিজয় কৰাৰ, হয় নাই, এই আলোক বিজয়ী অভিযানত কিন্তু আজি আকাশ মুখৰিত হৈ উঠিছে আৰু নতুন জীৱন এটাৰ আৰম্ভণি হ'বলৈ ধৰিছে। সেইকাৰণে কবিয়ে কৈছে যে নৱজীৱনৰ মহাসংঘাতে পৃথিৱীখন আজি কঁপাই তুলিছে, নতুন এটা জীৱনৰ আৰম্ভণি হ'ব আৰু সেই সংঘাতে গোটেই পৃথিৱীখনক কঁপাই তুলিছে। আৰু কবিয়ে তাৰ মাজতেই দেখা পাইছে যে বেদত ধ্বনিত হোৱা আলোকৰ আগমনী মন্ত্ৰ আজি সাৰ্থক হোৱাৰ পথত বুলি তেওঁ কৈছে। আলোকৰ আগমনী মন্ত্ৰ, তাৰমানে পোহৰৰ সন্ধান, মানুহে অজ্ঞান অন্ধকাৰত
থাকিলে আগবাঢ়িব নোৱাৰে, হয় নাই? আৰু সেই অজ্ঞান অন্ধকাৰ ক'ত থাকে? মানুহৰ মনত থাকে। গতিকে মানুহ অজ্ঞান অন্ধকাৰৰ মাজত যদি থাকে, মানুহ কেতিয়াও মানুহৰ জীৱনটো সুখৰ নহয়গৈ, বা মানুহে জীৱনত একো কৰিব নোৱাৰেগৈ, বা আগবাঢ়ি যাব নোৱাৰে। সেইকাৰণে কবিয়ে কৈছে যে আলোকৰ আগমনী মন্ত্ৰ, আজি পোহৰৰ সন্ধানত তেওঁলোক ওলাই আহিছে, মুক্তিৰ সন্ধানত ওলাই আহিছে, তেওঁলোকৰ মনৰ সেই কলুষতা নোহোৱা হৈছে, সেই অন্ধকাৰ ভেদ কৰি ওলাই আহিছে। মাতৃৰ জননীৰ গৰ্ভৰ বিদাৰী বক্ষ বুলি কৈছে, তাৰমানে সেই অন্ধকাৰ ভেদ কৰি ওলাই আহিছে, পোহৰৰ সন্ধানত তেওঁলোকে ওলাই আহিছে। গতিকে আলোকৰ আগমনী মন্ত্ৰ আজি সাৰ্থক হোৱাৰ পথত বুলি তেওঁ কৈছে। আৰু সেইকাৰণে এই জনতাৰ এই পৰিৱৰ্তন, জনতাৰ এই মানসিক পৰিৱৰ্তন, জাতীয় চেতনাৰ ভাৱ দেখা পাই কবিয়ে জনতাৰ জয় গান গাইছে। জয় জনতন্ত্ৰ, জয় স্বতন্ত্ৰ বুলি কৈছে। জনতাক তেওঁ খুব ভাল পাইছে, জনতাৰ জৰিয়তে তেওঁ পৰিৱৰ্তন দেখা পাইছে, জনতাৰ জৰিয়তে পৃথিৱীলৈ শান্তি নামি আহিব বুলি আশা কৰিছে। সেয়েহে তেওঁ জনতাৰ জয় গান গাইছে, স্বাধীনতাৰ তেওঁ জয় গান গাইছে, জয় জনতন্ত্ৰ, জয় স্বতন্ত্ৰ সেই বুলি কৈছে। এইখিনিয়ে হ'ল কবিতাটোৰ মূল কথা। তোমালোকে ভালকৈ পঢ়িবা আৰু বুজিবলৈ চেষ্টা কৰিবা।